হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে অমিতাৰ সৈতে বনোৱা মুগৰ দালিৰ এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। অমিতা ৰুকি লৈ বনোৱা আজিৰ এই ৰেচিপিটো খাবলৈ সঁচাকৈ খুবেই সোৱাদ লগা হয় আৰু মই ভাবোঁ অমিতা ভাল নোপোৱাজনেও অমিতা এইদৰে বনাই দিলে নিশ্চয় খাবলৈ ভাল পাব। তেনেহ'লে আজিৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। অমিতাৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা কেঁচা অমিতা লৈছোঁ। আজিৰ ৰেচিপিটোৰ বাবে এই অমিতাটো মই আধা ফাল ব্যৱহাৰ কৰিম। অমিতাটো কাটি বাকলিখিনি প্ৰথমতে গুচাই লওঁ। এয়া আধা ফাল অমিতা বাকলিখিনি কাটি গুচাই ল'লোঁ। অমিতাখিনি এনেকৈ দীঘলীয়াকৈ টুকুৰা কৰি কাটি লৈছোঁ। এতিয়া ৰুকনি এখন বাতিটোত লৈ লৈছোঁ। অমিতাৰ টুকুৰাখিনি ইয়াতে অলপ মিহিকৈ ৰুকি লওঁ। এয়া চাওক, গোটেইখিনি অমিতা মই এনেকৈ মিহিকৈ ৰুকি ল'লোঁ। এইখিনি অমিতা মই 4জনমানৰ বাবে বনাবলৈ ব্যৱহাৰ কৰিম। এতিয়া অমিতাখিনি ৰাখি দিম আৰু এয়া কেৰাহী এটা গেছত বহুৱাই দিছোঁ। এয়া আধা কাপ মুগৰ দালি কেৰাহীটোত দি ল'লোঁ। দালিখিনি এতিয়া 2 মিনিটমান শুকানে কম জুইত ভাজি ল'ম। গেছৰ জুইটো কিন্তু একেবাৰে কমত দি এইখিনি লৰাই লৰাই ভাজি ল'ব লাগিব, নহ'লে দালিখিনি বেছিকৈ ভজা যাব পাৰে। এয়া দালিখিনি 2 মিনিটমান ভাজি ল'লোঁ। চাওক, দালিখিনি ভজাকৈ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া এই দালিখিনি বাতি এটাত উঠাই ল'ম। এয়া দালিখিনি লগে লগে বাতি এটাত উঠাই লৈছোঁ। এতিয়া দালিখিনিত অলপ পানী দি ল'ম। এই দালিখিনি পানীত আধা ঘণ্টামান সময়ৰ বাবে এইদৰে ভিজাই থৈ দিম। তাৰপিছত দালিখিনি এবাৰ ধুই ল'ম। এইফালে কেৰাহী এটা 3 চামুচ মিঠাতেল গৰম কৰি লৈছোঁ। এইখিনি ৰুকি লোৱা অমিতাখিনি তেলখিনিত দি ল'লোঁ। এয়া অকণমান হালধি অমিতাখিনিত দি দিছোঁ, লগতে অকণমান নিমখো দি ল'লোঁ। এতিয়া অমিতাখিনি অলপ লৰাই লৰাই 1 মিনিটমান ভাজি ল'ম। এইখিনি কিন্তু বেছিকৈ ভাজি থাকিব নালাগে। আৰু এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি কম জুইত 2 মিনিটমান সিজি থাকিব দিম। 2 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, অমিতাখিনি অলপ সিজি কোমল হৈ আহিছে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এইখিনি এতিয়া কেৰাহীৰ পৰা উঠাই ল'ম। এই অমিতাখিনি খুব বেছিকৈ সিজাই থাকিব নালাগে, অলপ কোমল হৈ হ'লে ভাজি ল'লে হৈ যাব। অমিতাখিনি ভাজি লোৱাৰ পিছত কেৰাহীটোত আৰু অলপ মিঠাতেল গৰম কৰি ল'লোঁ। এয়া টুকুৰা কৰি কাটি লোৱা এটা আলু তেলখিনিত দি লৈছোঁ। এই আলুখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এয়া চাওক, আলুখিনি ভজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনিও তেলৰ পৰা এতিয়া উঠাই ল'ম। আলু ভাজি ৰৈ যোৱা তেলখিনিতে আধা চামুচ জিৰা গুটি দি ল'লোঁ। এটা তেজপাত দি দিছোঁ। শুকান জলকীয়া এটা দিলোঁ। এয়া 2টা ইলাচি দিছোঁ। 2টা লং দি দিলোঁ আৰু এয়া এডোখৰ ডালচেনি দি দিছোঁ। এইখিনি অলপ লৰাই ভাজি ল'ম। এতিয়া এটা মিহিকৈ কাটি লোৱা বিলাহী ইয়াতে দি ল'লোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। এতিয়া বিলাহীখিনিত অলপ মছলা দি ল'ম। এয়া আধা চামুচ হালধি দি দিছোঁ। আধা চামুচ জিৰা গুড়ি দি দিলোঁ আৰু এয়া আধা চামুচ ধনিয়া গুড়ি দি দিছোঁ আৰু লগতে জলকীয়া গুড়ি আধা চামুচ দিলোঁ। এতিয়া বিলাহীখিনিও মছলাখিনিৰ লগত মিলাই অলপ সময় ভাজি ল'ম। এয়া বিলাহী আৰু মছলাখিনি অলপ সময় ভজা হৈ গৈছে। এচামুচ আদা বটা ইয়াতে দি ল'লোঁ। এইখিনি এবাৰ মিলাই ল'ম আৰু এয়া আগতে পানীত ভিজাই থোৱা মুগৰ দালিখিনি মছলাখিনিত দি ল'লোঁ। লগতে অলপ নিমখ জোখমতে দি দিছোঁ। দালিখিনি এতিয়া মছলাখিনিৰ লগত এবাৰ মিলাই ল'ম। আৰু এয়া ভাজি থোৱা আলুখিনিও ইয়াতে দি ল'লোঁ আৰু লগতে এইখিনি ভাজি থোৱা অমিতাখিনি দি দিছোঁ। এতিয়া গোটেইখিনি লৰাই 1-2 মিনিটমান আৰু ভাজি ল'ম। যিহেতু দালি, আলু আৰু অমিতাখিনি আগতে এবাৰ ভাজি লৈছিলোঁৱেই, সেইবাবে এইখিনি আৰু বেছিকৈ ভাজি থাকিব নালাগে। এয়া জোখমতে অকণমান চেনি চব্জিখিনি দি দিলোঁ। চেনিখিনি এবাৰ মিলাই ল'ম। আৰু এয়া 2 চামুচ নাৰিকলৰ গুড়ি চব্জিখিনিত দি লৈছোঁ আৰু এতিয়া এয়া জোখমতে অলপ গৰম পানী চব্জিখিনিত দি ল'ম। গোটেইখিনি আকৌ এবাৰ মিলাই লৈছোঁ। আপোনালোকে ইয়াতে নাৰিকল দিব নোখুজিলে নিদিয়াকৈ বনাবও পাৰিব। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 8 মিনিটমান কম জুইত সিজি থাকিব দিম। 8 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, গোটেইখিনি ধুনীয়াকৈ সিজি গৈছে আৰু চব্জিৰ পানীখিনিও শুকাই অলপ ডাঠ হৈ আহিছে।
এয়া 3টা কেঁচা জলকীয়া চব্জিখনত দি ল'লোঁ আধা চামুচ গৰম মছলা দি দিছোঁ আৰু লগতে আধা চামুচ ঘি দি ল'লোঁ গোটেইখিনি আকৌ এবাৰ মিলাই ল'ম আপোনালোকে ইয়াতে ঘি ভাল নাপালে নিদিয়াকৈ বনাবও পাৰে এয়া চব্জিখন আমাৰ থুপথুপীয়া হৈ আহিছে অমিতা আৰু মুগৰ দালিৰ চব্জিখন আমাৰ বনোৱা হৈ গৈছে অমিতা আৰু মুগৰ দালিৰ চব্জিখন এয়া পৰিৱেশন কৰিছোঁ অমিতা এইদৰে আপোনালোকে বনাই খাই পাইছেনে যদি খোৱা নাই আপোনালোকে অমিতাৰ এই ৰেচিপিটো এবাৰ বনাই খাই চাবচোন ভাত ৰুটি সকলোৰে লগত অমিতাৰে চব্জিখন খাবলৈ খুবেই সোৱাদ লাগে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে